আজি মাপুরুষ শ্রী শ্রী মাধবদেবর চারিশ আঠাইশ সংখ্যক টিরুভাব তিথি মাপুষজনার টিরুভাব তিথি উপলক্ষে আজি রাজ্যের সত্র নামঘর সমূহত পোৱাৰে পর আরম্ভ হচ্ছে নাম কীর্তন সত্রনগরীর মাজুলীত চারিদিনিয় পালন করা হয়েছে তিরুভাব তিথির খোল তাল বরগীত নাম প্রসঙ্গে মুখরিত হয়ে পৰিছে মাজুলীর আকাশ পতা মাজুলীর ভোগপুর উত্তর কমলাবারী নতুন কমলাবারী সত্র গুরুজনার টিভাব তিথি উপলক্ষে চারিদিনিয়া কার্যসূচী থাকবে চাউল ভজনী থাপি মূল কীর্তন ধনি মাজুলির ঐতিহাসিক আজ এলে সত্রট চারিশ বছরীয় পরম্পরা রক্ষা করে পালন করা হয়েছে টিরুভাবিথি টিরুভাব তিথি উপলক্ষে বটত্রুয়া স্থানত ঘোষা কীর্তন গন্ধগোয়া অনুষ্ঠানের আয়োজন করা হয়েছে পৰা দ্বিতীয় বৈকুণ্ঠপুরী পরিণত হয়েছে বটত্রুয়া স্থান আমি আপনার মাজুলীর পরিবেশ কিছু লব বিচার সাংবাদিক তীর্থ ভূয়ার হয় বান্ধব উধারা ভাব কটন সহিবু সংসার তাপ আজি মহাপুৰুষ মাধৱদেৱৰ চাৰিশ আঠাইছ সংখ্যক তিৰুভাৱ তিথি আৰু এই দিনটো পবিত্ৰ দিনটোত মাজুলীৰ প্ৰায় তেত্ৰিছখন সত্ৰ আৰু তিনি শতাধিক নামঘৰত হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে মই পুৱাৰ পৰিৱেশ দেখুৱাইছোঁ যিহেতু হৰিনামৰ ধনীয়ে মুখৰিত হৈছে পুখুৰীপৰীয়া নামঘৰৰ এই পৰিৱেশ আৰু প্ৰতিখন গাঁৱতে দেখিবলৈ পোৱা গৈছে যে মহাপুৰুষজনা যিজন শংকৰদেৱৰ একান্ত শিষ্য আৰু শংকৰদেৱৰ যি ভক্তিৰাজ্য সেই ভক্তি ৰাজ্যৰ বিস্তাৰত এইজন মহাপুৰুষে যিহেতু দায়িত্ব পালন কৰিছিল আৰু গীত নৃত্য বাদ্য ৰচনা কৰি অসমীয়াৰ ভঁৰাল যিহেতু চহকী কৰিছিল এইজন মহাপুৰুষৰ আজি চাৰিশ আঠাইছ সংখ্যক যিহেতু তিৰুভাৱ তিথি মাজুলীৰ সত্ৰসমূহ ইতিমধ্যেই উদযাপন কৰিছে লগতে গাঁওসমূহতো আয়তীসকলে লগতে যিসকল ভকত বৈষ্ণৱ আছে সকলোৱে সমূহীয়া নাম কীৰ্তন কৰা দেখিবলৈ পোৱা গৈছে ভক্তিৰসেৰে আচলতে বুৰ গৈছে সকলো যিহেতু মাধৱদেৱ পুৰুষক স্মৰণ কৰিছে আজিৰ দিনটোত সকলো সকলোৱে আৰু তাৰে মই পৰিৱেশ দেখুৱাইছোঁ কি ক'ব মাধৱদেৱক সমগ্ৰ ৰাজ্যতে স্মৰণ কৰিছে আৰু আপোনালোকৰ ইয়াতো মাধৱদেৱৰ যিহেতু চাৰিশ আঠাইছ সংখ্যক তিৰুভাৱ তিথিভাগ পালন কৰিছে হয় সৰ্বপ্ৰথমতে পুখুৰীপুৰীয়াৰ ৰাইজৰ পৰা আপোনাক অশেষ ধন্যবাদ জনাইছোঁ এইটো ভাদ মাহ পবিত্ৰ মাহ এইটো কাৰণে পবিত্ৰ মাহ বুলি কোৱা হয় ইয়াত দুজনাগুৰুৰ পৰলোক প্ৰাপ্তি হৈছে পূৰ্ণ কৃষ্ণ ভগৱানৰ আৱিৰ্ভাৱ হৈছে দামোদৰদেৱৰ তিথি এই মাহতে পৰে এইটো পবিত্ৰ ভাদ মাহত মাজুলী সত্ৰীয়া সংস্কৃতি ভঁৰাল প্ৰাণ কেন্দ্ৰ হিচাপে ইয়াত পয়ষষ্ঠিখন সত্ৰ তিনিশৰো অধিক নামঘৰ আছে গতিকে চাৰিশ আঠাইছতম এই মাধৱদেৱৰ তিথিৰ প্ৰতি লক্ষ্য ৰাখি পুখুৰীপৰীয়া হৰি মন্দিৰৰ সমূহ আইসকলে আজি পুৱাৰ ভাগতে নাম আয়োজন কৰিছে ইয়াৰ পিছত পুৰুষসকলে প্ৰসঙীয়া নাম আৰম্ভ কৰিব আবেলি আকৌ পুনৰ আইসকলে দিহানামৰ আয়োজন কৰিব গধূলিলৈ পুৰুষসকলে আকৌ দিহানামৰ আয়োজন কৰিব এনেদৰে আজিৰ দিনটো আমি অতিবাহিত কৰিম শংকৰদেৱৰ তিথি দামোদৰদেৱৰ তিথি তিথি মাধৱদেৱৰ তিথি সকলোতে আমি এনেধৰণেই উদযাপন কৰোঁ হয় উত্তৰ কমলাবাৰী নতুন কমলাবাৰীৰ ভূপুৰ সত্ৰটো চাৰিদিনীয়াকৈ আচলতে মাধৱদেৱৰ তিৰোভাৱ তিথি পালন কৰিছে আৰু মই ইয়াৰ পৰিৱেশ দেখুৱাই আছোঁ পুৱাৰ সামগ্ৰিক পৰিৱেশ আৰু বৰ্তমান নামৰ দৃশ্য দেখুৱাই আছোঁ যিহেতু আয়তীসকলে নাম প্ৰসংগ আৰম্ভ কৰিছে মই সামগ্ৰিকভাৱে ইয়াৰ পৰা দেখুৱাই আছোঁ যিহেতু পাল পাতি পেলাই প্ৰসংগ কৰিব আয়তীসকলৰ পিছত পুৰুষসকলে নাম প্ৰসংগ কৰিব সত্ৰসমূহত নৃত্য গীত বাদ্যৰ যিবোৰ সম্ভাৰ আছে সকলো প্ৰদৰ্শন কৰাৰ আচলতে ব্যৱস্থা হয় আৰু কমলাবাৰী সত্ৰত নিৰবিচ্ছিন্নভাৱে গুৰুজনাৰ যি সংস্কৃতি নৃত্য গীত বাদ্য নাথ সকলো আচলতে পৰিৱেশন কৰে আৰু ইয়াত দেখিবলৈ পোৱা গৈছে ভূঞা আপোনাক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ